পুনৰবাৰ সকলোকে জনাইছোঁ মোৰ ইউটিউব চেনেল টেক উইথ গুঞ্জনলৈ। আপোনালোকৰ বাবে আজি লৈ আহিছোঁ এটা ফোনৰ আনবক্সিং। IQOOৰ ফালৰ পৰা IQOO 7 একদম লেটেষ্ট গেমিং ফোন হয়। আপোনালোকৰ বাবে আনবক্সিং ভিডিঅ' লৈ আহিছোঁ, তাৰ ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব। তাৰ লগতে এই ফোনৰ আনবক্সিঙৰ লগতে প্ৰাইচ স্পেচিফিকেশ্যন সকলোবোৰ কম, আপোনালোকে কিনিব লাগে নে নালাগে সকলোবোৰ মোৰ ফালৰ পৰা ৰিভিউ দিম। চ' ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব। তো এইটোৱে হ'ল IQOO 7। চাওক মই দেখাই দি আছোঁ, তাৰ লগতে আনবক্সিং কৰি দেখাই দিম। প্ৰথমে আপোনালোকক দেখাই দি আছোঁ IQOO 7 বক্সটোত চাৰিওফালে অভাৰভিউ এটা দিওঁ, ক'ত কি লিখা আছে। ফ্ৰণ্টত আছে IQOO ব্ৰেণ্ডিং, IQOO 7 মডেল। তাৰ লগতে এইফালে লিখা আছে IQOO 7, পিছফালে লিখা আছে কেইটামান কি ফিচাৰ্ছ কেইটামান লিখা আছে। তাৰ লগতে IQOO মেড ইন ইণ্ডিয়া, তাৰ লগতে এইটো ষ্টৰ্ম ব্লেক কালাৰটোৰ নাম লিখা আছে। তাৰ লগতে 8GB + 128GB ভেৰিয়েণ্ট। তাৰপিছত এইটো হ'ল মেনুফেকচাৰ লিখা আছে, চাওক ভিভ' মোবাইল ইণ্ডিয়া প্ৰাইভেট লিমিটেড, ভিভ' এইটো মেনুফেকচাৰ কৰিছে। প্ৰাইচটো লিখা আছে 34,990। একচুৱেল প্ৰাইচ কিমান হয় মানে আপোনালোকে যদি কিনে ফোনটো কিমান দামত কিনিব পাৰিব সেইটো মই অলপ দেৰিকৈ কৈ দিম আনবক্সিং কৰাৰ পিছত। চ' ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব। এইখিনি লিখা আছে। এতিয়া বলক আনবক্সিং কৰোঁ, উল্টা হৈ গ'লে বলক আনবক্সিং কৰোঁ। ভিতৰত কি কি বস্তু আছে আৰু ফোনটোতো থাকিবই না, কি আৰু তাৰ লগতে কি কি বস্তু আছে মই দেখাই দি আছোঁ। তো এইটো হ'ল IQOO 7। এতিয়া মই আনবক্সিং কৰিব গৈ আছোঁ। আনবক্সিং পোনপ্ৰথমে এটা লিখা আছে, চাওক মনষ্টাৰ ইনচাইড 7। কিনো মনষ্টাৰ আছে চাই লওঁ এবাৰ। খোলাৰ লগে লগে ইয়াৰ ভিতৰত কেইটামান বস্তু আছে, মানে ডকুমেণ্টেশ্যন কেইটামান আছে, এইটো মই দেখাই দি আছোঁ। তাৰ লগতে মেইন ফোনটোলৈকে আহোঁ। পোনপ্ৰথমে ফোনটো ওলাই যা। এইটো হ'ল মেইন ফোন IQOO 7। ফোনটো অকণমান ছাইডত থৈ দিওঁ এতিয়া বৰ্তমান। পোনপ্ৰথমে মানে কি কি আছে দেখাই দিছোঁ। ইয়াৰ ভিতৰত কেইটামান ডকুমেণ্টছ আছে, মানে এইবিলাক ইউজাৰ মেনুৱেল, যোনবিলাকৰ আমাৰ কাম নাই, পেলাই দিলোঁ। তাৰ ভিতৰত একো নাই ইয়াতে। তাৰপিছত তলফালে আছে এটা চিলিকন কেছ আৰু USB to Type-C কেবল। এইটো USB to Type-C কেবল এডাল আছে। তাৰপিছত এডাপ্টাৰ আছে আপোনাৰ। এইটো আউটপুট আছে 66 ৱাট, মানে 20 ভল্ট প্লাছ 3.3 এম্পিয়াৰ। এইটো হ'ল এডাপ্টাৰ এটা আছে 66 ৱাট। বাকী একো নাই, বক্স খালী। এতিয়া মেইন ফোনটোলৈকে আহোঁ। এইটো হ'ল মেইন ফোন IQOO 7। তো এইটোৱে হ'ল ফোন IQOO 7 মোৰ লগত আছে। মোৰ লগত থকা কালাৰ ভেৰিয়েণ্টটো হ'ল ষ্টৰ্ম ব্লেক। তাৰ লগতে আপোনালোকক এতিয়া মই অভাৰভিউ এটা দি দিওঁ, মানে ফোনটো চাৰিওফালে ক'ত কি আছে। এতিয়া তলফালৰ পৰা ষ্টাৰ্ট কৰিলে এইটো হ'ল এইটো আছে আপোনাৰ চিম ট্ৰে, এইটো হ'ল প্ৰাইমেৰী মাইক্ৰফোন, এইটো হ'ল আপোনাৰ Type-C পৰ্ট আৰু এইটো স্পীকাৰ গ্ৰিল। ৰাইট চাইডে চাব লাগিলে ৰাইট চাইডে এইটো আপোনাৰ লক আনলক বাটন আৰু ভলিউম লকৰ ভলিউম আপ ডাউন চুইচটো আছে। ওপৰত আছে আপোনাৰ ছেকেণ্ডাৰী মাইক্ৰফোন আৰু লেফ্ট চাইডে একো নাই, লেফ্ট চাইডে খালী আছে। পিছফালে ট্ৰিপল কেমেৰা আৰু ফ্ৰণ্টত এইটো ফ্ৰণ্ট কেমেৰা। তো এতিয়া মই ফোনটো বুট আপ কৰি লওঁ। বুট আপ কৰি পেলাই আপোনালোকক দেখাই দি আছোঁ। ফোনটোৰ ইউজাৰ ইণ্টাৰফেচ দেখাম, তো চাই থাকিব। IQOO 5G এণ্ড্ৰইড পাৱাৰ্ড বাই এণ্ড্ৰইড IQOO। ফোনটো বুট আপ হৈ আছে। তো এইটোৱে হ'ল IQOO 7। মই বুট আপ কৰি ল'লোঁ, অন হৈ গ'ল ফোনটো। এতিয়া আপোনালোকক ডাইৰেক্ট সেই দেখাই আছোঁ, মানে ছেটিংছ দেখাই আছোঁ। ছেটিংছত এবাউট ফোনত যাই পেলাই আপোনালোকক দেখাই দি আছোঁ। ছেটিংছ লাষ্টত আছে এবাউট ফোন। এইটো চাওক, প্ৰচেছৰ আছে 3.2 GHz, স্নেপড্ৰেগন 870 অক্টা-কোৰ প্ৰচেছৰ। ৰেম চাওক 8GB + 3GB। +3GB মানে হ'ল, চাওক আই বটনত ক্লিক কৰিলোঁ, ইয়াতে চাওক লিখা আছে +3GB কিহৰ কাৰণে হয়। 3GB অফ ফোন ষ্ট'ৰেজ কেন বি ইউজ টু এক্সপাণ্ড ৰেম। 8GB + 3GB। এণ্ড্ৰইড ভাৰ্চন আছে 11, ফোন ষ্ট'ৰেজ আছে 128GB। ছফ্টৱেৰ ইনফৰমেশ্যন কেইটামান দেখাই দিওঁ চাওক। ফাইনেল ভাৰ্চন আছে তাৰপিছত গুগল ছিকিউৰিটি আপডেট আছে এপ্ৰিল 2021। বৰ্তমান এপ্ৰিললৈকে আছে। নেক্সট এতিয়া আপডেট আহিলে জুন যিমানলৈকে চলাই থাকে আপডেট আহি থাকিব। তো এতিয়া আপোনালোকক দেখাই আছোঁ কেমেৰা কেনেকুৱা হয়। মেইন কথাটো হ'ল ইয়াতে 3টা কেমেৰাৰ, যোনটো মেইন কেমেৰা এইটো 48 MP, তাৰ নেক্সটটো হ'ল 13, তাৰ নেক্সটটো হ'ল 2। এতিয়া আপোনালোকক কিবা ক্লিক হৈ গ'ল না কি হয়। ফাৰ্ষ্ট আপোনালোকক দেখাই দি আছোঁ, এইটো হ'ল 48 MP কেমেৰাৰ। চাওক কেনেকুৱা হয় কেমেৰাটো। আপোনালোকক চেম্পল কেইটামান দি দিম বাৰু, চাই ল'ব কেনেকুৱা কেমেৰা কেনেকুৱা।
তো আপোনালোকক দেখালো এই ফোনটো আনবক্সিং কৰি দেখালো এই IQOO 7 ফোনটো আনবক্সিং কৰি দেখালো তাৰ লগতে কি কি ফিচাৰ্ছ আছে কি কি স্পেচিফিকেশ্যন আছে সকলোবোৰ ক'লো বাৰু এতিয়া প্ৰাইচটোলৈকে আহোঁ মই প্ৰাইচটো মই নকওঁ বাৰু প্ৰাইচটো মানে ফোনটো যাৰ হয় সি ক'ব প্ৰাইচটো ইফালে আহা তুমি এতিয়া মোৰ আচলতে মোৰ এই ফোনটো মোৰ নহয় ই কিনিছে কেইদিনমান আগতে ফোনটো সেইকাৰণে আনবক্সিং কৰিবৰ বাবে আনিলোঁ মই যিহেতু পুৰা ট্ৰেণ্ডিঙত আছে ফোনটো IQOO 7 পুৰা গেমিং ফোন হয় পোনপ্ৰথমে ইয়াক মই চিনাকি কৰি দি আছোঁ নামটো কৈ দিয়া প্ৰথমতে নমস্কাৰ মোৰ নাম সৰোজ কলিতা এতিয়া এই ফোনটোৰ প্ৰাইচ কিমান এনেই মই পাৰ্চেছ কৰিছিলোঁ এমেজনৰ পৰা মোৰ 32,000 পৰিছে প্ৰাইচটো 32,000 এমাজনৰ পৰা কিনিছে নহয় মানে এই ফোনটো আপোনালোকে অফলাইন মাৰ্কেটত অহা নাই এতিয়ালৈকে অনলি অনলাইন পাব মানে এমাজনত পাব আপোনালোকে কিনিব পাৰে 32,000ত কিনিছে ই আপোনালোকে আৰু তাৰ লগতে এতিয়া ইয়াক সুধিলোঁ 32,000 এই ফোনটো কিয় চুজ কৰিলে এই ফোনটো কিয় চুজ কৰিছে মানে মাৰ্কেটতো মানে অনলাইন হওক বা অফলাইন হওক মাৰ্কেটত ইয়াৰ লগতে বহুত ফোন আছে ইমান প্ৰাইচ ৰেঞ্জত এই ফোনটো কিয় চুজ কৰিছে একচুৱেলি এই ফোনটো চুজ কৰাৰ কাৰণটো হ'ল প্ৰথমতে চিপ যিটো স্নেপড্ৰেগন 870 চিপছেট ইউজ হৈছে 3.2 GHz কোৱাণ্টাম স্নেপড্ৰেগন 870 তাৰপাছত ইয়াতে আৰু এটা চিপ আছে ইণ্টেলিজেণ্ট ডিছপ্লে চিপ যিটোকে লাইভ ইউজৰ কাৰণে খুব ভাল তাৰোপৰি আপুনি গেম খেলিব বিচাৰে যদিও খুব সুন্দৰ কোনো ধৰণৰ অসুবিধা নাপায় 4D ভাইব্ৰেশ্যন মুড আছে তাৰ লগতে কেমেৰা খুব সুন্দৰ Sony IMX 598 ইউজ হৈছে ইয়াতে চেঞ্চৰ কেমেৰা চেম্পল দি দিছোঁ আপোনালোকক কেইটামান কেমেৰা চেম্পল মাজতে দেখাইছোঁ চাই ল'ব তাৰ লগতে বাকীখিনি কৈ দিয়া কি কি আৰু তাৰোপৰি ইয়াতে আপোনাৰ মোবাইলটোৰ হেপটিক ফিডবেক খুব সুন্দৰ কোনো ধৰণৰ অসুবিধা নাপায় বেক নহয় মোবাইলটো গেম খেলিব মানে ফোনটো ডাইৰেক্ট কিনিছে নেকি বা ৰিভিউ চাই লৈছে আপোনাৰ একচুৱেলি প্ৰথমতে ৰিভিউ চাইছিলোঁ মই ইউটিউবত টেক গুৰুসকলৰ তাৰপিছত ভাল লাগিল মোবাইলটো মোৰ ডিজাইনটো খুব ধুনীয়া শ্লিক ডিজাইন বিউটিফুল আৰু কালাৰটো খুব সুন্দৰ এনেকুৱা আৰু মেট ফিনিছ আছে পিছফালে আপোনাৰ ফিংগাৰ প্ৰিণ্ট নবহে তো এইখিনিয়ে হয় IQOO 7ৰ কিয় কিনিলে ফোনটো কিয় চুজ কৰিলে ক'লে বাৰু আপোনালোকে যদি কিনিব বিচাৰে তেনেহ'লে কিনিব পাৰে এমাজনত আছে 32,000ত IQOO 7 পৰা গেমিং ফোন হয় যোনে গেম খেলি ভাল পায় সেইসকলৰ বাবে স্পেচিয়েলি বনাইছে এই ফোনটো এতিয়া কথাটো হয় আপোনালোকৰ ছাৰ্ভিচ কিছুমানে ভাবিব পাৰে যে ছাৰ্ভিচ ক'ত পাব এই ফোনটো যদি অনলাইন কিনে ছাৰ্ভিচ ক'ত পাব এতিয়া কথাটো হয় ইয়াতে চাওক লিখা আছে ভিভো মেনুফেকচাৰ বাই ভিভো ইণ্ডিয়া প্ৰাইভেট লিমিটেড তেনেহ'লে আপোনালোকৰ যদি কিবা প্ৰব্লেম হয় 1 বছৰ ৱাৰেণ্টি আছে ফোনটোত যদি কিবা প্ৰব্লেম হয় তেনেহ'লে ভিভোই আপোনালোকক ছাৰ্ভিচ পুৰা ফুল ছাৰ্ভিচ দিব তো ভিভোত ছাৰ্ভিচ কৰিব পাৰিব একো চিন্তা নাই তো ভিডিঅ'টো আজি ইয়াতে সমাপ্ত কৰিম মানে ইয়াতে সমাপ্ত কৰি আপোনালোকক দেখালোঁ কি কি স্পেচিফিকেশ্যন কিছু সকলোবোৰ দামটো কৈ দিলে কি চ' ভিডিঅ'টো আজি ইয়াতে সমাপ্ত কৰিম গুড বাই আপোনালোকক দেখালোঁ এই ফোনটোৰ আনবক্সিং তাৰ লগতে এই ফোনটোৰ স্পেচিফিকেশ্যন মানে ফিচাৰ্ছ কি কি আছে সকলোবোৰ দেখালোঁ কিন্তু মোৰ লগত ফোনটো নাই ফোনটো আছে ইয়াৰ লগত আৰু কিবা ক'বা IQOO 7 কিনিছোঁ বহুত ডাঙৰ কথা হ'ল মোবাইলটো চবেই কিনে